ইচ্ছা থাকিলে কি কৰিব নোৱাৰি, আকাংক্ষা থাকিলে হব নোৱাৰি কি? উদাহৰণ কামৰূপৰ প্ৰিয়ম ডেকা, প্ৰিয়মৰ ওপৰত এতিয়া ইংলেণ্ডৰ পৰিবহণ মন্ত্ৰালয়ৰ গধুৰ দায়িত্ব। ইংলেণ্ডৰ সৰ্বোচ্চ অসামৰিক পৰীক্ষা ইউকে চিভিল ছাৰ্ভিচত নিৰ্বাচিত হৈ ইংলেণ্ডৰ পৰিবহণ মন্ত্ৰালয়ৰ কেবিনেট সচিবৰ কাৰ্যালয়ত নিযুক্তি লাভ কৰিছে অসমৰ যুৱতীগৰাকীয়ে। বিদেশ ৰাষ্ট্ৰখনৰ পৰিবহণ মন্ত্ৰীৰ পৰামৰ্শ পলিচি মেকিঙৰ দৰে দায়িত্ব বহন কৰিব অসমৰ প্ৰিয়ম ডেকাই। চলিত বৰ্ষৰ এই পৰীক্ষাত সফলতা লাভ কৰা তেওঁ একমাত্ৰ ভাৰতীয়। প্ৰিয়ম ডেকাৰ স্থায়ী ঘৰ কামৰূপৰ কমলপুৰ সমষ্টিৰ পুথিমাৰী নগাঁও গাঁৱত। প্ৰিয়মৰ সফলতাক লৈ এতিয়া আনন্দিত পুথিমাৰী নগাঁৱৰ ঘৰখনৰ সকলো সদস্য। আমি যথেষ্ট আনন্দিত, এইটোৰ কাৰণে যথেষ্ট সুখী। প্ৰকৃততে আমাৰ ৰাজ্যখন বা ৰাষ্ট্ৰখনেও ইয়াত আনন্দ লভা উচিত বা গৌৰৱবোধ কৰা উচিত বুলি ভাবিছোঁ। তে সৰুৰে পৰা মেধাৱী আৰু সৰুৰে পৰা পঢ়া শুনাৰ ক্ষেত্ৰত অত্যন্ত ছিৰিয়াছ আছিল। তাই যে সময়ত কিবা এটা কৰিব পাৰিব, তাই সৰুৰ পৰা এই কথাটো আমি অনুধাৱন কৰিব পাৰিছিলোঁ। আৰু সেইমতে দেউতাক আৰু মাকে তাইক আগবঢ়াই নিয়াৰ কাৰণে যথেষ্ট চেষ্টাও চলাইছিল। তাইক যিমানখিনি পৰা যায় সিমানখিনি সুবিধা দিয়াও হৈছিল। মোৰ চতুৰ্থ ভাতৃ আছিল উৎপল ডেকা, প্ৰিয়মৰ দেউতাক। সিও যথেষ্ট মেধাৱী সৰুৰ পৰা। সেই সময়ত আমাৰ পুথিমাৰীস্থিত জহৰজ্যোতি হাইস্কুলৰ পৰা 1985 চনত সেই আমাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অষ্টম স্থান লাভ কৰিবলৈ সক্ষম হৈছিল। আৰু তাৰপিছতে কটন কলেজৰ পৰা বিজ্ঞান শাখাত উচ্চতৰ শাখা পাছ কৰাৰ পিছত আমাৰ ৰিজনেল ইঞ্জিনিয়াৰিং কলেজ উৰিষ্যাস্থিত ৰুৰকেলাত পঢ়িছিল। ভাল লাগিছে, ভাল লাগিছে। নাতিনী আহিলে তাই হেৰি পেৰা দিল্লীৰ পৰা আহিলে ভাগা দুখ পাব নোৱাৰে, যা পেয়ে থাকে, নাচি থাকে, সৰু চটচটি আৰু। উচ্চতৰ মাধ্যমিকলৈ দিল্লীত অধ্যয়ন কৰা প্ৰিয়মে পৰৱৰ্তী শিক্ষা ইংলেণ্ডত গ্ৰহণ কৰিছিল। পৃথিৱীৰ কঠিন পৰীক্ষাবোৰৰ ভিতৰত ইউকে চিভিল ছাৰ্ভিচো অন্যতম। উল্লেখ্য যে তেওঁৰ পিতৃ উৎপল ডেকাই 1985 চনত মেট্ৰিক পৰীক্ষাত অসমৰ ভিতৰতে অষ্টম স্থান লাভ কৰিছিল। 22 হাতৰ পৰা শ্ৰীমন্ত দাস, News18 অসম নৰ্থ ইষ্ট।